ব্ৰেকিং নিউজ। নগাঁৱত সংঘটিত হৈছে সভ্য সমাজক লজ্জানত কৰা এক ঘটনা। অসুস্থ বৃদ্ধাক বস্তাত ভৰাই আৱৰ্জনাৰ কাষত পেলাই থৈ গ'ল কোনো পাষাণ হৃদয় লোকে। একাংশ ৰাইজে বস্তাৰ ভিতৰত বৃদ্ধাগৰাকীক দেখা পাই খবৰ দিয়ে আৰক্ষীক। পৰৱৰ্তী সময়ত অসুস্থ বৃদ্ধাগৰাকীক ভৰ্তি কৰোৱা হয় ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত। বৰ্তমান জীৱন মৃত্যুৰে যুঁজ বৃদ্ধাগৰাকীৰ। আমি পুনৰবাৰ জনাইছো, নগাঁৱত সংঘটিত হৈছে সভ্য সমাজক লজ্জানত কৰা এক ঘটনা। অসুস্থ বৃদ্ধাক বস্তাত ভৰাই আৱৰ্জনাৰ কাষত পেলাই থৈ গ'ল কোনো পাষাণ হৃদয়ৰ লোকে। একাংশ ৰাইজে বস্তাৰ ভিতৰত বৃদ্ধাগৰাকীক দেখা পাই খবৰ দিয়ে আৰক্ষীক আৰু পৰৱৰ্তী সময়তে অসুস্থ বৃদ্ধাগৰাকীক ভৰ্তি কৰোৱা হয় ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত। বৰ্তমান জীৱন মৃত্যুৰে যুঁজিছে বৃদ্ধাগৰাকীয়ে। মধুপুৰ তিনিআলিৰ পৰা ফোন কৰিছোঁ বুলি ক'লে যে এগৰাকী বৃদ্ধাক বস্তাত ভৰাই শ্মশানৰ ওচৰতে পেলাই থৈ গৈছে। সেই মানুহজনৰ ভৰিত দুখ পোৱা মানুহ, লেঙেৰা মানুহ। কিন্তু তেওঁ যাওঁতে যেতিয়া চকুত পৰিল যে বস্তাৰ মুখখন খুলি পেলাই দেখিলে যে এগৰাকী বৃদ্ধা জীৱিত। তেওঁ শাৰীৰিক অৱস্থা একেবাৰে ভাল নহয়। তেওঁ অসুস্থতাৰ কাৰণে কথা ক'ব নোৱাৰা অৱস্থা হস্পিটেলৰ ফিমেল ৱাৰ্ডত আছে।